আজি মই আপোনালোকৰ কাৰণে এটা ফ্ৰকৰ ডিজাইন লৈ আহিছোঁ। এইটো 2.5 মিটাৰ প্ৰিণ্টেড ফেব্ৰিক হয়। কাপোৰটোৰ ৰং ছাইডটো প্লেচ কৰি ল'ব। গোটেই কাপোৰটো 4 ইঞ্চত পিন আপ কৰি যাব। 4 ইঞ্চত পইণ্ট দিয়াৰ আগতে 2 ইঞ্চ ক্লিয়াৰেন্সৰ কাৰণে ৰাখি ল'ব। তাৰ পাছত 4 ইঞ্চত পইণ্ট কৰি যাব গোটেই কাপোৰটোত। ৱেষ্ট লেংথ মই 14 ইঞ্চ লৈছোঁ। আপোনালোকে আপোনালোকৰ মেজাৰমেণ্ট হিচাপে ল'ব। আৰু গোটেই কাপোৰটোত 14 ইঞ্চত পইণ্ট দি যাব। তাৰপাছত ইটো পইণ্টৰ পৰা সিটো পইণ্ট মিলাই আঁচ টানি দিব। এতিয়া 4 ইঞ্চৰ 2টা পইণ্ট লগাই চিলাই দিব। প্লেট বনোৱাৰ দৰে আৰু চিলাইটো 14 ইঞ্চলৈকে দিব। তাত থাকি দীঘল নকৰিব, যিটো জোখ লোৱা গৈছিল তাতে দিব। তাৰ পাছত 4 ইঞ্চ এৰি নেক্সট 4 ইঞ্চটোত সেই একেদৰে প্লেট দিব আৰু প্লেটটো ৰং ছাইডলৈ দিব। তেনেদৰে গোটেই কাপোৰটোত প্লেট বহাই দিয়াই ল'ব। এতিয়া 2টা প্লেট ফ্ৰণ্টৰ পিনে আনি আৰু 4 ইঞ্চ গেপ দি আকৌ 2টা প্লেট ফ্ৰণ্টৰ পিনে আনি 4 ইঞ্চ গেপ দি তেনেকৈ গোটেইটো পিন আপ কৰি ল'ব। এতিয়া ওপৰত ষ্টেপ চিলাই ল'ব। Thank you.
এতিয়া তল কাপোৰটো কাটি ল'ব লাগিব। তল কাপোৰটো টু ফল্ড কৰি ল'ব। তল কাপোৰটো মই ডেৰ মিটাৰ লৈছোঁ। মই টোটেল লেংথ 38 ইঞ্চ লৈছোঁ। গোটেই মেজাৰমেণ্টখিনি দেখুওৱা হৈছে। আৰ্ম জইন 5 ইঞ্চ লৈছোঁ। এনে আৰ্ম জইন 6 পইণ্ট লোৱা হয়। মই যিহেতু চোল শ্লেট নিদিওঁ তো 5 ইঞ্চ লৈছোঁ। ইঞ্চ লোৱা হৈছে। ওৱান ইঞ্চ এটা কৰ্ণাৰত দিব। ফ্ৰণ্ট নেক আৰু বেক নেক মই 4 ইঞ্চ লৈছোঁ। যিহেতু ফ্ৰকটো বটন নেক হ'ব, বেছি ডিপ দিয়া নাই। চোলাৰ 3 ইঞ্চ ল'ব। ঠিক একেদৰে 5 ইঞ্চ ল'ব। ওৱান ইঞ্চ কাৰ্ভটোত দি কাৰ্ভ কৰি দিব। চেষ্ট মেজাৰমেণ্ট উলিয়াবলৈ হ'লে চেষ্ট প্লাছ 4 ÷ 4। যিটো ওলায় তাক 4 ভাগ কৰি পইণ্ট দিব।
8 পইণ্ট সামথিং ওলাইছে, মই 8 পইণ্ট ল'ম। ৱেষ্ট লেংথ মোৰ 14 ইঞ্চ। আৰু ৰাউণ্ড ৱেষ্ট 27 ইঞ্চ। ৰাউণ্ড ৱেষ্টৰ কাৰণে ৰাউণ্ড ৱেষ্ট প্লাছ 4 ডিভাইডেড বাই 4। মোৰ 7 ইঞ্চ ওলাইছে। এতিয়া দুইটা পইণ্ট জইন কৰি ল'ব। অলপ কাৰ্ভ কৰি দিব, কাৰণ আমি ফিটিং ফ্ৰক নবনাওঁ। চিম এলাউন্স ল'ব 2 ইঞ্চ। এই ফ্ৰকটো কম সময়ত ডিজাইনাৰ লুক দিয়া হয়গৈ। সিম্পল হয়। পাছৰখিনি জাষ্ট কাট কৰি দিছোঁ। চিনে চিনে কাটি দিলেই হ'ল। দুটা কাপোৰ জইন হৈ আছে, কাটি দিব জইনটো। এতিয়া কাপোৰটো ৰাইট চাইডটো উলিয়াই ল'ব। ৰাইট চাইডৰ ওপৰত তল কাপোৰটো দি ল'ব। এই ফ্ৰকটো ভিতৰে ভিতৰে চিলাই দি লাষ্টত ওলটাই দিয়া যাব, সেইটোৰ কাৰণে প্ৰতিটো চিলনি বাহিৰতে মাৰা হ'ব।
কাপোৰটোৰ ওপৰত। ফাৰ্ষ্টতে নেক জইন কৰা হ'ব। ভালকে পিন আউট কৰি ল'ব, তেতিয়া চিলনি বেকা নহয়। হাফ ইঞ্চত চিলাই দিব। একেদৰে বেকিংটো জইন কৰি ল'ম। এক্সট্ৰা কাপোৰ ফেব্ৰিকখিনি কাটি দিব। টু ইঞ্চত চিম ৰাউণ্ড থৈছিলোঁ যে সেইটো চিলাই দিব, ষ্টেপ চিলাব। বাহিৰ ছাইডলৈকে চিলাব, পাছত ওলটাই দিওঁতে ভিতৰ সোমাই যাব। নেক চিলোৱাৰ দৰে আৰ্ম জইনটো জইন কৰি ল'ব। ঠিক একেদৰে টু ইঞ্চ চিম ৰাউণ্ড ৰাখি ইটো ছাইডো জইন কৰি ল'ব। মেইন ফেব্ৰিকটো এতিয়া জইন কৰি ল'ব, কিন্তু তল কাপোৰটোৰ লগত জইন কৰি নিদিব, নহ'লে উল্টাব পৰা নাযাব। দুইটা এক্সট্ৰা এক্সট্ৰাকৈ জইন দিব। ইটো আৰ্ম জইনো একেধৰণে চিলাই ল'ব।
এতিয়া চিলাই কাষে কাষে সৰু সৰুকৈ কাটি দিব, যাতে উল্টাই দিলে ফিটিং ভাল আহে। সৰু সৰুকৈ দিব, নহ'লে চিলনি কটা যাব পাৰে। তেনেকৈ গোটেইখিনিতে দি ল'ব। এতিয়া দুটা কাপোৰৰ মাজেদি শ্বোল্ডাৰটো উলিয়াই দিলে ফ্ৰকটো উল্টা হৈ যাব। তেনেকৈ চাৰিটা চুকেদি কৰিব, ফ্ৰকটো উল্টা হৈ যাব আৰু তল কাপোৰটো শ্বোল্ডাৰ দি ভিতৰলৈ সোমোৱাই দিব। গোটেই ফ্ৰকটো চিলনি ভিতৰি ভিতৰিয়ে হ'ল, খালী শ্বোল্ডাৰ জইণ্টটোহে বাহিৰ দি হ'ব। এতিয়া গোটেইখিনিতে ফিনিচিং চিলাই দি ল'ব। এতিয়া হাফ ইঞ্চত শ্বোল্ডাৰটো জইন কৰি ল'ব। আৰু ফ্ৰকটো তললৈ টু ফল্ড কৰি চিলাই দি দিব। দুইটা এক্সট্ৰা এক্সট্ৰাকৈ টু ফল্ড কৰি জইন দিব। আৰু মই ফ্ৰকটোত বাওঁ চাইডে চাৰিটা পাত নিচিনা লগাইছিলোঁ আৰু এডাল বেল বনাইছিলোঁ। সেইটো মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম কেনেকৈ বনায়। ধন্যবাদ। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বটনটোত দবাই দিব আৰু নটিফিকেশ্যন বেলটো দবাই দিব, যাতে মোৰ নতুন আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আহে আপোনালোকলৈ। ধন্যবাদ।